মানৱী সকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোন কিচেনলৈ স্বাগতম আশা কৰো আপোনালোক সকলোৰে ভালে আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলো আজি মই বনাবলৈ লৈছিলো কুমৰাৰ সৈতে হাঁহৰ মাংসৰ এটা ৰেচিপি ভাবিলো ভিডিও কৰি আপোনালোকক দেখাও আহকচোন তেতিয়া হলে ভিডিওটো আৰম্ভ কৰো কুমৰাৰ সৈতে হাঁহৰ মাংস সকলোৰে প্ৰিয় নহয়নে বাৰু সকলোৱে নিশ্চয় বনাই খাই এনেদৰে আজি মই আপোনালোকক মইনো কেনেকৈ বনালো তাকে দেখুৱাবলৈ লৈছো আহকচোন তেতিয়াহ'লে ভিডিঅটোৰ মাজলৈ যাওঁ দোকানৰ পৰা কটা হাঁহ 600 গ্ৰাম কিনি আনিছো আৰু লগতে এটুকুৰা কোমোৰাও আনিছো হাঁহৰ মাংসখিনি ভালদৰে ধুই অলপ চফা কৰি ললো তাতে এতিয়া জোখমতে নিমখ দিছো আৰু জোখমতে এচামুচ হালধি দিছো এচামুচ জিৰা গুড়ি আৰু এচামুচ ধনিয়া গুড়ি দিছো তিনি চামুচমান কেঁচা মিঠাতেল দিছোঁ তেল মছলা দিয়াৰ পাছত মাংসখিনি হাতেৰে খুব ভালদৰে মঠি ললোঁ মাংসখিনি মঠা হৈ গ'ল কোমোৰা পিচ কাটি ললোঁ লগতে আলু দুটাও কাটি ললোঁ তিনিটা মিডিয়াম চাইজৰ পিঁয়াজ মিহিকৈ কাটি ললোঁ আৰু লগতে অকণমান আদা নহৰু খুন্দনাত খুন্দি ললোঁ এতিয়া এখন কেৰাহী গেছৰ ওপৰত উঠাই গৰম হ'বলৈ দিলোঁ কেৰাহীখন গৰম হোৱাত তাতে 5 চামুচমান মিঠাতেল দিলোঁ আৰু লগতে লং ইলাচি দালচেনি দুটা শুকান জলকীয়া আৰু দুটা তেজপাত দিলোঁ তেলখিনি খুব ভালদৰে পকিলে তাতে এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি ভালদৰে লৰাই দিছোঁ আৰু খুন্দনাত খুন্দি লোৱা আদা নহৰুখিনিও তাতে দি দিছোঁ পুনৰ গোটেইখিনি খুব ভালদৰে লৰাই অকণমান ৰঙচুৱা বৰণ হোৱালৈকে ভাজি থাকিলোঁ ইয়াতে এতিয়া এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ পিঁয়াজ আদা নহৰুখিনিৰ লগত ৰেড চিলি পাউডাৰখিনি খুব ভালদৰে মিলাই দিছোঁ এতিয়া ইয়াতে মেৰিনেট কৰি থোৱা হাঁহৰ মাংসখিনি দি দিছোঁ মাংসখিনি দি খুব ভালদৰে লৰাই দিছোঁ তেল মছলাখিনিৰ লগত মাংসখিনি খুব ভালদৰে মিলি যোৱালৈকে লৰাই থাকিলোঁ গেছটো ল' ফ্লেমত ৰাখি 5 মিনিটমান সময়ৰ বাবে ঢাকনখন লগাই দিলোঁ ঢাকনখন খুলি চালোঁ মাংসখিনি খুব ভালদৰে ভাজ খাইছে মাংসৰ পৰা তেল ওলাইছে গেছটো মিডিয়াম ফ্লেমত ৰাখি খুব ভালদৰে মাংসখিনি ভাজি ললোঁ এতিয়া ইয়াতে কাটি থোৱা কোমোৰাখিনি দি দিছোঁ কোমোৰাখিনি খুব ভালদৰে মাংসখিনিৰ লগত মিলাই দিছোঁ গেছটো ল' ফ্লেমত ৰাখি 5 মিনিটমান সময়ৰ বাবে মাংসখিনি ঢাকি দিছোঁ 5 মিনিট সময়ৰ পাছত ঢাকনখন খুলি চালোঁ কোমোৰাখিনিও অলপ গলিবলৈ লৈছে এতিয়া ইয়াতে কাটি লোৱা আলু কেইটুকুৰা দি দিছোঁ আলু কেইটুকুৰা দি মাজে মাজে ঢাকন দিছোঁ মাজে মাজে ঢাকনখন খুলি দিছোঁ এনেদৰে মাংসখিনি ভাজি ললোঁ আলু আৰু কোমোৰাৰ সৈতে হাঁহৰ মাংসখিনি খুব ভালদৰে ভজা হৈ গ'ল এতিয়া ইয়াতে জোখমতে গৰম পানী দিছোঁ পানীখিনি দি খুব ভালদৰে লৰালোঁ আৰু তাৰ পাছত ঢাকনখন দি 10 মিনিটমান সময়ৰ বাবে সিজিবলৈ দিলোঁ ঢাকনখন খুলি চালোঁ আলু মাংস কোমোৰা গোটেইখিনি খুব ভালদৰে সিজিছে আৰু এয়া মোৰ মাংসখিনি বনাই প্ৰায় হৈয়ে গৈছে এতিয়া ইয়াতে এচামুচ জালুকৰ গুড়ি আৰু এচামুচ মিট মছলা দি দিছোঁ আৰু কোমোৰাৰ সৈতে হাঁহৰ মাংসখিনি বনাই হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ কেৰাহীৰ পৰা এই মাংসখিনি এতিয়া বাউল এটা লৈ কাঢ়ি ললোঁ আৰু এতিয়া আমি এইখিনি ভাতৰ লগত পৰিৱেশন কৰিম এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউৱাৰ্ছে মোৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।